নমস্কাৰ, মই পংকজ এতিয়া পুনৰবাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল পংকজ মিক্স ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই এডোখৰ নতুন ঠাইত উপস্থিত আছোঁ। তো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ঠাইডোখৰ হৈছে ভেড়াঘাট। এই ঠাইডোখৰ জবলপুৰৰ মেইন চিটিৰ পৰা প্ৰায় 10 কিলোমিটাৰ আঁতৰত অৱস্থিত। আপোনালোকে চিটি বাছৰ জৰিয়তে এই ঠাইলৈ আহিব পাৰে। যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে জনাবলৈ নাপাহৰিব ভিডিঅ' চাই কেনে পালে, আৰু লগতে ইয়াকো জনাব যে কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাব বিচাৰে। মই আপোনালোকক দেখুৱাম এই ঠাইডোখৰ কিছু দৃশ্য। মোৰ পাছফালে আপোনালোকে দেখিবলৈ পাইছে জলপ্ৰপাত সদৃশ এই দৃশ্য। ইয়াত যথেষ্ট লোক বৰ্তমান আহিছে, তথাপিতো দুপৰীয়াৰ ভাগলৈ সমাগম খুব বেছি হয়। আৰু ইয়াৰ উপৰিও ইয়াত ৰপিঙৰ সুবিধা আছে। মোৰ পাছফালে দেখা পাইছে ৰপিং পল, ৰপিং ট্ৰেভেলিং, এঠাইৰ পৰা আন ঠাইলৈ ৰপৰ জৰিয়তে যাব পাৰি। তো বিশেষ ভালকৈ মই দেখাব পৰা নাই, কাৰণ বেলিটো মোৰ মুখৰ সন্মুখত পৰিছে। অতি সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে ইয়াতে। এক পাহাৰ সদৃশ পৰিৱেশ। তো আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভালেই পালে, আৰু ভৱিষ্যতলৈ আপোনালোকক এনেকুৱা নতুন ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম। তো আজিলৈ ইমানেই ভিডিঅ'টিত ধন্যবাদ।